ব্যক্তিগত ভাবে যেসকলে সম্বর্ধনা জানাব খুঁজেছে, এতিয়া মই আপোনালোক সকলোকে নিজৰ নিজৰ আসন গ্ৰহণ কৰি আমাৰ এই সম্বৰ্ধনা অনুষ্ঠানটো সুচাৰুৰূপে যাতে আমি পৰিচালনা কৰিবৰ কাৰণে আপোনালোকৰ সহায় সহযোগিতা আমি বিচাৰিছোঁ। আপোনালোকে আসন গ্ৰহণ কৰক। এতিয়া প্ৰথমতে আপোনালোকে সম্বৰ্ধনা জনাওক। সম্বৰ্ধনা জনোৱাৰ পিছত আপোনালোকে সভা সমিতিত থকা আসন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ।